নমস্কার, অসম আতিথ্যলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই জ্যোতিস্মিতা। এতিয়া আহিছো প্ৰথমটো খবৰলৈ। কৰোণা মহামাৰী আৰু লকডাউনে আত্মনিৰ্ভৰশীল কৰাৰ লগতে অন্য বহুজনক কৰ্মসংস্থাপনৰ বাট দেখুৱাবলৈ সুযোগ দিয়া চাবুৱাৰ ছজনকৈ যুৱক। প্ৰতিটো বিষয়তে ঋণাত্মক দিশৰ সমান্তৰালভাৱে থাকে এটি যোগাত্মক দিশো। এই বাক্যহাৰিকে যেন পুনৰ প্ৰমাণ কৰিলে বিশ্বব্যাপী সন্ত্ৰাস সৃষ্টি কৰি থকা মহামাৰী কভিড-19 তথা লকডাউনে বহু লোককে কৰি তোলে কৰ্মহীন, সুখেৰে জীৱন নিৰ্বাহ কৰা একো একোটা পৰিয়াল সংস্থাপনহীন হৈ ভুগিব লগা হয় তীব্ৰ আৰ্থিক সংকটত। এই বিপদৰ সময়ত স্বাভাৱিক জীৱনযাত্ৰা পিছে প্ৰায় লোকৰে স্বাভাৱিক জীৱনযাত্ৰা সলনি হৈছে। পিছে কৰোণা মহামাৰীয়ে এছাম লোকৰ বাবে অভিশাপ হৈ পৰাৰ সময়তে অন্য এছাম লোকৰ বাবে হৈ পৰিল আশীৰ্বাদস্বৰূপ। উল্লেখযোগ্য যে অন্য বহু যুৱকৰ দৰে লকডাউনে কৰ্মহীন কৰি তুলিছিল সুদূৰ কেৰালাত কৰ্মৰত হৈ থকা চাবুৱাৰ জেৰাই গাঁৱৰ 6জন যুৱককো। তেওঁলোকে ঘৰলৈ ঘূৰি আহি হাতত হাত থৈ বহি নাথাকি বাছি ল'লে স্বনিয়োজনৰ এক পথ। লকডাউনৰ ঘৰতে আবদ্ধ হৈ নাথাকি যুৱককেইজনে বাছি উলিয়াইছে উপাৰ্জনৰ পথ। উল্লেখযোগ্য যে কৰোণা মহামাৰীয়ে কৰ্মহীন কৰা বহিৰাজ্যৰ পৰা আহি চাবুৱাৰ জেৰাই গাঁৱৰ প্ৰায় 25 বিঘা মাটিত পুখুৰী খান্দি মৎস্য পালন কৰাৰ লগতে হাঁহ কুকুৰা গাহৰি পালনৰ মাজেৰে বাছি উলিয়াইছে কৰ্মসংস্থাপনৰ পথ। জেৰাই গাঁৱৰ উদ্যমী যুৱক জুন গোহাঁইৰ নেতৃত্বত এই যুৱককেইজনেই দিনে নিশাই এইদৰে কষ্ট কৰি অতি কম সময়ৰ ভিতৰতে নিজৰ প্ৰচেষ্টাত উপাৰ্জনৰ পথ বাছি লোৱাৰ লগতে কম টকাৰ বিনিময়ত বহিৰাজ্যলৈ কাম কৰিবলৈ যোৱা বহু নিবনুৱা যুৱকক দেখুৱাইছে কৰ্মসংস্থাপনৰ পথ। কেৱল ইমানেই নহয়, এই বিশাল পুখুৰীৰ কেইটাত প্ৰায় 80 কুইণ্টল মাছৰ পোনা মেলি মৎস্য পালনো আৰম্ভ কৰিছে উক্ত যুৱককেইজনে। বৰ্তমান এতিয়া আমি বাহিৰত আছিলোঁ, কাম কৰি আছিলোঁ। যেতিয়া লকডাউন হয় আমি ঘৰলৈ উভতি আহিলোঁ। আমি 6জনকৈ ল'ৰা, মানে ঘৰে ল'ৰা, আমি বাহিৰত আছিলোঁ। তাৰপৰা আমাৰ যোন দায় আমাৰ নিজৰ দায় হয়, দায় সহায়ত আমি এই বৰ্তমান ফাৰ্মখন কৰিবলৈ মানে সক্ষম হৈছোঁ। যেনে হাঁহ, মাছ, গাহৰি, কুকুৰা, বৰ্তমান হাঁহ পুহিলোঁ, মাছো পুহি আছোঁ, গাহৰি কাৰণে বনাই আছোঁ। অলপ টাইম আছে, মানে 5 দিনমান লাগিব চাগে। আৰু কুকুৰাও সোমাই আছে আমাৰ 500মান, মাছো আমাৰ মিক্স আছে আৰু 3-4 কুইণ্টেল মানে পোনা মাছ আছে আমাৰ। 25 বিঘামান মাটি আছে আমাৰ, ইয়াতে কৰি আছোঁ চব্জি খেতি কৰি আছোঁ লাহেকৈ। এইবিলাকে আৰু এতিয়া নতুনকৈ মানে সংস্থাপন কৰি আছোঁ ইয়াতে। বাহিৰত আমি 5জন আছিলোঁ, বৰ্তমান আমি 6জন কাম কৰিছোঁ। এজন ভাইটি আমাৰ ওচৰে, সি নাছিলে, গাঁৱতে আছিলে, তাকো লৈ আমি 6জন কৰি ইয়াত কৰি আছোঁ। আমাৰ হাঁহৰ কমচেকম 1000মান আছিলে, তাৰ গাহৰি 50টামান, তাৰপৰা লোকেল মুৰ্গী 1000, তাৰপিছত সোণালী মুৰ্গী আমাৰ 5 খৰা মানে টাৰ্গেট আছে, পুহি আছোঁ 5 খৰা এতিয়া বৰ্তমান সোণালী মুৰ্গী। আৰু লোকেল হাঁহ আমাৰ 100 আছে, 900 বিক্ৰী কৰিলোঁ 1000ৰ পৰা। চাবুৱাৰ পৰা কল্পজ্যোতি দাসৰ ৰিপৰ্ট, অসমাদিত্য। আহিছোঁ আন এক খবৰলৈ। ডিব্ৰুগড়ত BCPLৰ কৰ্মৰত শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত আজি ক্ষোভিত শ্ৰমিকে ঘেৰাও কৰে আঞ্চলিক শ্ৰমায়ুক্তৰ কেন্দ্ৰীয় কাৰ্যালয়। ডিব্ৰুগড় BCPLৰ কৰ্মৰত শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত আজি ক্ষোভিত শ্ৰমিকৰ আঞ্চলিক শ্ৰমায়ুক্তৰ কেন্দ্ৰীয় কাৰ্যালয় ঘেৰাও। গ্ৰেছ কেকাৰ প্ৰকল্পৰ অচল কৰি তোলাৰ হুংকাৰ ক্ষোভিত শ্ৰমিকৰ। বিভিন্ন সমস্যাৰ সমাধান নহ'লে সম্পূৰ্ণ প্ৰকল্পৰ কাম কাজ বন্ধ কৰাৰ সকিয়নি। অসম চুক্তিৰ ফচল গেছ কেকাৰ প্ৰকল্পৰ উৎপাদন তথা ক্ৰমে লাভৰ মুখলৈ গতি কৰাৰ সময়তে দেখা দিছে শ্ৰমিক বিদ্ৰোহে। সোমবাৰে প্ৰকল্পটোৰ শ্ৰমিকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ দাবীত পুনৰ সৰব হৈ উঠিছে শ্ৰমিকসকল। গেছ কেকাৰ প্ৰকল্পটোৰ আৰম্ভণিৰ পৰা কৰ্মৰত শ্ৰমিকক কৰ্তৃপক্ষই প্ৰাপ্য সা সুবিধাৰ পৰা বঞ্চিত কৰি অহাৰ লগতে মহামাৰী কভিডৰ সময়তো 100% শ্ৰমিকক কাম কৰিবলৈ বাধ্য কৰিছিল, যদিও শ্ৰমিকৰ বিভিন্ন দাবীৰ সন্দৰ্ভত কৰ্তৃপক্ষক জনাই অহাৰ দাবীৰ বিষয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ। আনহাতে প্ৰকল্পৰ নিৰ্মাণৰ সময়ত মাটিত যোৱা 100 ঘৰ পৰিয়ালৰ আজি পৰ্যন্ত কোনো সদস্য নিযুক্তি BCPLৰ কৰ্তৃপক্ষই নিদিলে বুলি অভিযোগ উত্থাপন কৰিছে। BCPL
শ্রমিক সংগঠনটির দাবির ভিত্তিত 14 দিনলৈকে কোনো পদক্ষেপ গ্রহণ নকৰিলে সম্পূর্ণ অচল হব বলেও সকিয়নি দিয়ে বিসিপিএলত কর্মরত শ্রমিকসকলে। বিসিপিএলৰ তৰফৰ পৰা বিসিপিএল কৰ্তৃপক্ষক আমি এখন দাবীপত্ৰ দিছোঁ। তাত আমাৰ মূল দাবী হৈছে যে আমাৰ তাতে চলিত যিখিনি কৰ্মচাৰী আছে তেখেতলোকৰ যি মানে ৱেজেছ ইনক্ৰিমেণ্ট কৰিব লাগে, আৰু লগতে তাত 10 বছৰ ধৰি যিখিনি আমাৰ শ্ৰমিক কাম কৰি আছে তাক ৰেগুলাৰাইজ কৰিব লাগে, আৰু যিটো শ্বিডিউল অফ ৰেট এছ অ' আৰ বেচিছত কাম কৰি থকা ল'ৰাখিনি তাতে কাম স্থায়ী কৰিব লাগে। লগতে যিটো অসম চুক্তিৰ ফচল বিসিপিএল, গতিকে তাত যিসকল মানুহৰ মাটি গৈছিলে সেই মানুহক বিসিপিএল কৰ্তৃপক্ষে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে যে তাত সেই ল'ৰাবিলাকক কাম দিব, কিন্তু আজি তাৰিখলৈকে 90-100 ঘৰ মানুহ আজিলৈকে ভুক্তভোগী হৈ আছে, তাত কাম দিয়া নাই। গতিকে এইবিলাক যিবিলাক কথা বিসিপিএলৰ আমাক আজি 23 জুন তাৰিখে আমি লেটাৰ দিলোঁ, কিন্তু আজিলৈকে তেখেতলোকে আমাক তাৰ কাৰণে নিমন্ত্ৰণ জনোৱা নাই আলোচনাৰ কাৰণে। যোৱা 8 তাৰিখে আমি তাৰ কাৰণে শান্তিপূৰ্ণ প্ৰতিবাদ আমি আৰম্ভ কৰিছোঁ, ধৰ্মঘট কৰিছোঁ। আপোনালোক সেই সময়ত আপোনালোক নিশ্চয় গৈছিল, আৰু আজি বিসিপিএল প্ৰতিপক্ষ সেই প্ৰতিবাদত সেও মানি আজি মিটিংখন দিছিল, কিন্তু এই তৎমুহূৰ্তত আমাক নজনোৱাকৈ আজি মিটিংখন কেঞ্চেল কৰাৰ কাৰণে আমি অহা কাইলৈ আমি বিসিপিএল কৰ্তৃপক্ষক 14 দিনৰ এটা ষ্ট্ৰাইক নটিচ দিম, আৰু 14 দিনৰ পাছত আমি বিসিপিএলটো সম্পূৰ্ণৰূপে স্তব্ধ কৰি দিম। আহিছোঁ ডিব্ৰুগড়ৰ আন এক খবৰলৈ। ডিব্ৰুগড়ত বিজেপিৰ নাগৰিক সভা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 71 সংখ্যক জন্মবাৰ্ষিকীৰ উপলক্ষে সেৱা আৰু সমৰ্পণ কাৰ্যসূচীৰ লগত সংগতি ৰাখি ডিব্ৰুগড়ৰ হোটেল কেটেগীত অনুষ্ঠিত কৰা হয় নাগৰিক সভা, আৰু এই সভাত অংশগ্ৰহণ কৰে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। ডিব্ৰুগড়ত বিজেপিৰ নাগৰিক সভা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 71 সংখ্যক জন্মবাৰ্ষিকীৰ উপলক্ষে সেৱা আৰু সমৰ্পণ কাৰ্যসূচীৰ লগত সংগতি ৰাখি ডিব্ৰুগড়ৰ হোটেল কেটেকীত অনুষ্ঠিত নাগৰিক সভাত অংশগ্ৰহণ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৰ। বিজেপিৰ ST আৰু চাহ মৰ্চাৰ উদ্যোগত জিলা বিজেপিৰ সভাপতি জগদীশ ৰাজকোঁৱৰৰ পৌৰহিতত অনুষ্ঠিত নাগৰিক সভাত চৰকাৰৰ উন্নয়নমূলক খতিয়ান দাঙি ধৰিলে মন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। সাধাৰণ শ্ৰেণীৰ লোকসকলক বৃহৎ উন্নয়নে স্পৰ্শ নকৰে বুলি উল্লেখ কৰি বৰঞ্চ ক্ষুদ্ৰ ক্ষুদ্ৰ উন্নয়নমূলক কাম কাজে প্ৰভাৱিত কৰে বুলি মন্তব্য কৰে। সভাৰ পিছতে সংবাদ মাধ্যমৰ সৈতে হোৱা বাৰ্তালাপত মন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে ৰাজ্যৰ 6টা সমষ্টিত হ'বলগীয়া উপ নিৰ্বাচনত 8টা সমষ্টিতে বিজেপিয়ে দখল কৰিব বুলি দাবী কৰে। এই অনুষ্ঠানত বিধায়ক প্ৰশান্ত ফুকন, চক্ৰধৰ গগৈ, সোণোৱাল কছাৰী স্বায়ত্ত আকৃত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দীপুৰঞ্জন মাকৰাৰী, বিজেপিৰ উপসভাপতি প্ৰশান্ত গগৈ, জিলা বিজেপি ST মৰ্চাৰ সভাপতি নবীন মিলিকে ধৰি কেইবাজনো বিষয়ববীয়া উপস্থিত থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিৱস উপলক্ষে আমি 30 দিনীয়া কাৰ্যসূচীৰে সেৱা আৰু সমৰ্পণ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, যাৰ জৰিয়তে আমি গোটেই সমাজখনক তেখেতৰ ত্যাগ, তেখেতৰ বিচাৰধাৰা, তেখেতৰ জীৱন দৰ্শন সম্পৰ্কে আমি এটা সচেতন কৰিব বিচাৰিছোঁ, আৰু সেই উপলক্ষে আজি ইয়াত আমি নাগৰিক সভা এখন অনুষ্ঠিত কৰিছিলোঁ, আৰু ইয়াৰ লগে লগে তেখেতৰ নেতৃত্বত, লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত সাধাৰণ জনসাধাৰণক নাগৰিকৰ প্ৰতি যিখিনি সেৱামূলক আঁচনি গ্ৰহণ কৰা হৈছে চৰকাৰখনে, সেই আঁচনিসমূহ সম্পৰ্কেও আমি ৰাইজক আজিৰ মাজত সজাগতা সৃষ্টি কৰাৰ কাৰণে আমি কাম কৰিছোঁ। আহিছোঁ আন এক খবৰলৈ। আজি লখিমপুৰৰ শিক্ষাখণ্ডৰ কাৰ্যালয়ত খণ্ড পৰ্যায়ৰ মনিটৰিং তথা ভিজিলেন্স কমিটিৰ এখনি সভা অনুষ্ঠিত হয়। মঙলবাৰে লখিমপুৰ জিলা খণ্ডৰ কাৰ্যালয়ত খণ্ড পৰ্যায়ৰ মনিটৰিং তথা ভিজিলেন্স কমিটিৰ এখনি সভা অনুষ্ঠিত হয়। পুৱা 11:30 সৰ্বাত্মক শিক্ষা বিভাগৰ সমল ব্যক্তি পংকজ হাজৰিকাই আগধৰা সভাখনিৰ সভানেতৃত্ব কৰে লখিমপুৰ আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰী পিংকী দেৱীয়ে। সভাৰ উদ্দেশ্য ব্যাখ্যা কৰি কমিটিৰ সদস্য সচিব তথা খণ্ড প্ৰাথমিক শিক্ষা বিষয়া বিনোদ মৰাঙে
সমিতির লক্ষ্য উদ্দেশ্য আর দায়িত্ব সম্পর্কত অবগত করে। আজি আমি লক্ষিমপুর প্রাথমিক শিক্ষা খণ্ডয়ে ব্লক লেভেল ভিজিলেন্স এন্ড মনিটরিং কমিটির সভা প্রথম সভা আমি অনুষ্ঠিত করল। মানে এই সভাখনের জড়িয়ে আমি যখন সরকারি যে নির্দেশনা অনুযায়ী যখন এই কমিটিত সদস্যভুক্ত হব লাগে এই নির্ধারিত সেই ব্যক্তিসকলক আমি এখন কমিটি ইতিমধ্যে আমি গঠন করে থাকা আছিল। আজি নির্দিষ্ট এই সকল মাননীয় সদস্যক আমন্ত্রণ করে আনি পরস্পরের মুখামুখি করে তেওঁলোকক চা চিনাকির জড়িয়ে আমি গোট খাবলে সুবিধা এটা করে দিয়ার এই কমিটিখনে কি কি কার রুল মানে কাম আর দায়িত্ব আর কর্তব্য পালন করবলগে আছে এই সকল দিক বিতংভাবে আলোচনা করে সকল সদস্যক অবগত করে আমি মিটিংখনের প্রধান কার্যসূচী মানে যে উদ্দেশ্য এইটাও আমি সফলতার কার্যসূচী রূপায়ণ করে আজি প্রথম যে সভা এই সভাখনের প্রাথমিক যেখানে কার্যসূচী আমি আগবাব কারণে আমি প্রস্তুত হয়েছো। লক্ষিমপুরের এইখিনিতে সময় হয়েছে বাতৰি বা বিদায় লওয়া। চাই থাকিব অসম আদিত্য।